Hello students, welcome back to the channel. So here আগৰ ভিডিঅ'ত আমি কুৱেশ্যন নম্বৰ 1 or 4 লৈকে কৰিছিলোঁ 3.5 ৰ ওকে সো আজি আমি ইয়াত কি কৰিম কুৱেশ্যন নম্বৰ 1 or 5 ৰ পৰা ষ্টাৰ্ট কৰিম ইয়াৰ আগতে আমি 4 লৈকে কৰিলোঁ সো চোৱা কুৱেশ্যন নম্বৰ 5 ত আমাক কি দিয়া আছে কুৱেশ্যন নম্বৰ 1 or 5 3.5 2x plus 3y equals to 6 আৰু ইফালে দিয়া আছে আমাক 4x plus 6y equals to 12 ওকে সো ইয়াত যদি আমি চাওঁ সকলোৰ পৰা আমি কি কৰিব পাৰোঁ 2 কমন ল'ব পাৰোঁ হয় ইয়াত 4x আছে 6y আছে ইকুৱেল টু 12 তাৰ পৰা আমি কি কৰিম 2 টো কমন লৈ লওঁ 2 কমন ল'লে থাকি যাব 2x থাকি যাব আৰু ইফালে থাকি যাব 2 3 গুণ 6y থাকি যাব ইকুৱেলছ টু 12 তো 2 টো যদি ইফালে গোটেই লগ পূৰণ হয় ইফালে গ'লে আমাৰ কি হৈ যাব হৰণ হৈ যাব ইফালে থাকি যাব আমাৰ 2x plus 3y equals to 12/2 তো 2 এৰে 12 ক 6 বাৰ ইয়াৰ পৰা আমি কিমান পাম 2x plus 3y equals to 6 হয়নে এনেকুৱা কোৱেশ্যন আমি আগতো পাইছিলোঁ তো ইয়াত চোৱা প্ৰথম সমীকৰণটো আৰু দ্বিতীয় সমীকৰণটো আমাৰ কি হৈছে সেম টু সেম হৈ আছে মানে এইটো কি হৈ যাব ৰেখা দুটা মিলি যাব হয়নে আৰু এনেকুৱা হ'লে আমাৰ কি হয় সমীকৰণটা যদি সেম টু সেম হয় তেতিয়া আমাৰ কি হয় অসীম সংখ্যক সমাধান থাকিব তো ইয়াৰ পৰা যদি আমি a1/a2 আৰু b1/b2 চাওঁ a1/a2 কিমান হ'ব এতেকে a1/a2 আমি কিমান পাম 2/2 তো এইটো হৈ যাব আমাৰ 1 আৰু b1/b2 হ'ব আমাৰ কিমান 3/3 1 হৈ যাব আমাৰ 1 আৰু c1/c2 আমাৰ হৈ যাব 6/6 equals to কিমান হৈ যাব 1 ওকে সো আমি লিখিব পাৰোঁ যেহেতু a1/a2 equals to b1/b2 c1/c2 এটাকে অসীম সংখ্যক সমাধান থাকিব বা এনেকৈ লিখিব পাৰোঁ যেহেতু প্ৰথম সমীকৰণটো আৰু দ্বিতীয় সমীকৰণটো একেই সেই কাৰণে কি হ'ব অসীম সংখ্যক সমাধান থাকিব সো ইয়াত আমি লিখিম যেহেতু a1/a2 equals to b1/b2 equals to কি হ'ব c1/c2 এটাকে কি হ'ব অসীম সংখ্যক সমাধান থাকিব সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকিব বা অসীম সংখ্যক সমাধান থাকিব ওকে সো কি হ'ব সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকিব সো ইয়াৰ পাছত আমি কৰিম কুৱেশ্যন নম্বৰ 6 ওকে সো কুৱেশ্যন নম্বৰ 6 সো আমাক কি দিয়া আছে ওকে কুৱেশ্যন নম্বৰ 6 আমাক দিয়া আছে x - 2y = 6 আৰু ইফালে দিয়া আছে 3x - 6y = 0 তো এটো আমি প্ৰথমতে কি কৰিলাম x - 2y - 6 টো ইফালে আনিলাম -6 = 0 আৰু যেহেতু ধ্ৰুব পদটো নাই তো আমি এনেকৈ দিম তো এটা আমি a1/a2 চেক কৰিম a1/a2 আমাৰ a1 আছে 1 আৰু a2 আছে আমাৰ 3 ওকে ইয়াৰ পিছত আমি b1/b2 চেক কৰি লওঁ b1 আছে আমাৰ -2 b2 আছে -6 তো ইয়াৰ মাইনাস কেনসেল হ'ব 2 এর 6 3 বার তো এটা হৈ গ'ল আমাৰ 1/3 না 2 এর 2 একবার 2 3 বার তো 1/3 1/3 a1/a2 b1/b2 মিলি আছে এটা চাওঁ c1/c2 ইয়াৰ c1 আছে আমাৰ -6 ইয়াৰ আছে আমাৰ c2 ইকুয়াল নাই মানে 0 আছে তো -6/0 কিমান হৈ যাব 0 হৈ যাব তো ইয়াৰ পৰা আমি কি পালো a1/a2 equals to b1/b2 হয় না যেহেতু a1/a2 equals to b1/b2 but not equal to c1/c2 হয় না কিন্তু c1/c2 লগত সমান নহয় a1/a2 1/3 b1/b2 1/3 c1/c2 আমাৰ কি আছে 0 আছে তো তাৰ লগত মিলা নাই তো এনেকুৱা হলে আমাৰ কি হয় ৰেখা দুডাল সমান্তৰাল হয় আৰু কোনো সমাধান নাথাকে তো ইয়াত দেখিম আমি সমীকৰণজোৰৰ কোনো সমাধান নাথাকে বাবা কোনো সমাধান নাই ওকে ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 7 ওকে এটা সব কুৱেশ্যন নম্বৰ 7 আমাক কি দিয়া আছে 3a/x - 2b/y equals to -5 আৰু ইফালে দিয়া আছে a/x plus 3b/y equals to -2 or equals to 2 only 2 তো ইয়াত আমি এনেকুৱা কুৱেশ্যন আগতে কৰিছিলোঁ ইয়াত আমাৰ যেহেতু x আৰু y কেইটা তলত হৈ আছে আৰু ধ্ৰুৱক কেইটা কি আছে আমাৰ সহগ কেইটা ওপৰত হৈ আছে সো আমি এইটো আগতে কিবা এটা ধৰি ল'ব লাগিব হয় যদি আমি ভালকৈ চাওঁ a/x ইয়াতো আছে ইয়াতো a/x আছে ইয়াতো b/y আছে ইয়াতো b/y আছে তো a/x আৰু b/y আমি বেলেগ কিবা এটা ধৰি ল'ব লাগিব যি হলো ধৰি পাই u v s t যি হলো হয় না সো ইয়াত আমি প্ৰথমতে কি কৰিম ধৰি ল'ম কি বুলি ধৰি ল'ম ধৰা হল a/x টো আমি কি বুলি ধৰি ল'ম a/x টো আমি ধৰা s বুলি ধৰি ল'ম আৰু b/y টো আমি কি বুলি ধৰি ল'ম t বুলি ধৰি ল'ম ওকে সো তেতিয়া আমি 1 নম্বৰ সমীকৰণৰ কি পাম 1 নম্বৰ যোনটো সমীকৰণ দিয়া আছে ইয়াত কি হৈ আছে চোৱা ইয়াত হৈছে 3a/x হয়নে তো মই এইটো প্ৰথমতে কৈছোঁ আগতো ভিডিঅ'ত কৈছিলোঁ কেনে কৰিবলৈ এইটো 3 মানে 3 পূৰণ হৈ আছে কাৰ লগত a/x ৰ লগত হয় না তো a/x to a/x এনেকা x আৰু 3 টো কি আছে তাৰ লগত পূৰণ হৈ আছে তো ইয়াত কি হৈছে 3 টো পূৰণ হৈ আছে a/x লগত তো 3 টো 3 থাকিব a/x মানে আমি কিমান পাতিম s পাতিম তো s ওকে মাইনাস এলে সেম এনেকৈ 2 টো b/y লগত পূৰণ হৈ আছে তো 2 to 2 আৰু b/y থাকে আমি কি পাতিম t পাতিম ওকে ইকুৱেলছ টু -5 ওকে আৰু 5 টো আমি ইফালে লৈ আহিম তো এটো হৈ যাব 3s - 2t এটো +5 equals to 0 ওকে 5 টো ইফালে লৈ আহিছে এটো আমি কি নম্বৰ বুলি ধৰি লম 3 নম্বৰ বুলি ধৰি লম তাৰপিছত আকৌ এটো 2 নম্বৰৰ পৰা আমি কি পাম 2 নম্বৰৰ পৰা আমি পাম
চোৱা কি আছে a by x মানে আমি কি বুলি ধৰিছোঁ s অ'কে প্লাছ আকৌ 3 ইনটু b by y তো 3 b by y মানে আমি t বুলি ধৰিছোঁ ইকুৱেলছ টু 2 আকৌ 2টো ইফালে লৈ আহিম s প্লাছ 3t মাইনাছ 2 ইকুৱেলছ টু 0 অ'কে এইটো আমি কেই নম্বৰ বুলি ধৰিম 4 নম্বৰ বুলি এতিয়া আমি চেক কৰিম কি চেক কৰিম a1 by a2 b1 by b2 c1 by c2 হয়নে চোৱা তো এটা হ'ব আমাৰ a1 by a2 কিমান হ'ব a1 আছে আমাৰ এতিয়া 3 আৰু 4টোহে চাম আমি আগৰ সমীকৰণটো নাচাওঁ অ'কে 3 নম্বৰ আমি যোনটো কনভাৰ্ট কৰি লৈছোঁ নতুন সমীকৰণ পাইছোঁ এইটো চাম অ'কে এতিয়া আমাৰ কি আছে a1 আছে 3 আৰু আমাৰ a2 আছে 1 এইটো হৈ যাব আমাৰ 3 তাৰপাছত আমি চাম b1 by b2 চ' b1 আছে আমাৰ -2 আৰু b2 আছে আমাৰ 3 অ'কে এতিয়া আমি যদি ভালকৈ চাওঁ a1 by a2 নট ইকুৱেলছ টু b1 by b2 হয়নে a1 by a2 আৰু b1 by b2 মিলি থকা নাই তো ইয়াৰ কি হ'ব এটা অদ্বিতীয় সমাধান থাকিব অ'কে চ' কি হ'ব এতিয়া এইটো অদ্বিতীয় সমাধান থাকিব আৰু অদ্বিতীয় সমাধান থাকিলে আমাক কি বুলি কৈছে সমীকৰণযোৰ আমাক সমাধান কৰিব দিছে হয়নে চ' এতিয়া আমি এইটো বজ্ৰগুণন পদ্ধতিৰে আমি কি কৰিম সমাধান কৰিম চ' চোৱা আমি প্ৰথমতে কি কৰিব লাগে আমি x y আৰু 1 বুলি ধৰি ল'ম হয়নে x y আৰু 1 বা আমি ইয়াত এছ টি বুলিও ধৰিব পাৰোঁ কাৰণ আমাৰ কি আছে এছ আছে নে তো এছ টি বুলি ধৰিম এছ এইটো হৈ গ'ল আমাৰ টি এছ টি আৰু ইফালে আমি ধৰিম 1 অ'কে তাৰপিছত আমাৰ ক'ৰ পৰা ষ্টাৰ্ট হয় বি হ'ব পিছত চি হ'ব পিছত এ হ'ব আকৌ বি হ'ব অ'কে ইয়াত আমি এতিয়া লিখিম b1 by b2 মানে তলত লিখিম c1 by c2 a1 by a2 আৰু b1 by b2 অ'কে মানে তো চোৱা b1 আমাৰ কি আছে এতিয়া 3 নম্বৰ সমীকৰণৰ পৰা আমি লিখিম 3 নম্বৰ সময় আমাৰ b1 কিমান আছে -2 আৰু b2 আছে আমাৰ কিমান 3 অ'কে b1 আছে আমাৰ -2 আৰু b2 আছে 3 তো c1 আছে আমাৰ 5 আৰু c2 আছে -2 তাৰপিছত আমাৰ a1 আছে আমাৰ 3 আৰু a2 আছে আমাৰ 1 অ'কে তাৰপিছত আকৌ b1 আছে আমাৰ -2 আৰু b2 আছে আমাৰ 3 তো ইয়াৰ পৰা এইটো পূৰণ হ'ব এনেকৈ এনে ক্ৰছ মাল্টিপ্লিকেশ্যন এনেকৈ পূৰণ হ'ব এতিয়া চোৱা আমি কেনেকৈ ওলাম এক্সৰ মানবিলাক চ' চোৱা আমি এতিয়া কি কৰিম এইটো আৰু এইটো পূৰণ কৰিম হয়নে b1 by c2 অ'কে তো ইয়াত 2 দুগুণ কিমান হ'ব আমাৰ 4 হ'ব হয়নে মাইনাছে মাইনাছে প্লাছ হৈ যাব তাৰপিছত মাইনাছ আকৌ 3 আৰু 5 পূৰণ হ'ব 3 5 গুণ 15 অ'কে আৰু ইফালে আমাৰ কি হ'ব টিৰ তলত কি হ'ব 5 আৰু 1 পূৰণ হ'ব 5 গুণ 5 মাইনাছ আৰু 2 3 গুণ 6 -6 হয় না এইটো প্লাছে মাইনাছে মাইনাছ অ'কে তাৰপিছত এইটো আকৌ 3 3 গুণ 9 মাইনাছ আকৌ 1 দুগুণ 2 -2 তো ইয়াৰ পৰা আমি কি পাই যাম এইটো হৈ যাব আমাৰ এছ বাই 4 - 15 তো 4 - 15 আমাৰ হৈ যাব -11 আৰু ইফালে হৈ যাব আমাৰ টি এইটো মাইনাছে মাইনাছে কি হৈ যাব আমাৰ প্লাছ হৈ যাব হয় না 5 + 6 তো কিমান পাব আমাৰ 11 আৰু ইফালে আমি কিমান পাম 1 বাই এইটো 9 মাইনাছে মাইনাছে প্লাছ হৈ যাব 9 + 2 কিমান হৈ যাব আমাৰ 11 অ'কে চ' ইয়াৰ পৰা আমি কিমান পাই যাম ইয়াৰ পৰা নাও আমি কি কৰি ল'ম এছ বাই -11 ইকুৱেলছ টু কিমান হ'ব 1/11 অ'কে চ' 11 11ক একবাৰ আৰু এইটো কিমান হৈ যাব এটা -1 ইফালে থাকি যাব 1 আৰু এছ পূৰণ হ'লে আমি পাম এছ আৰু ইফালে -1 আৰু 1 পূৰণ হ'লে -1 অ'কে তাৰপিছত ইফালে আকৌ আমি কিমান পাম এইটো টি লৈ ল'ম হয়নে t/11 আৰু ইফালে আমাৰ ইফালে 1/11 এইটো পাৰ্টটো ল'ম প্ৰথমত আমি এছ বাই -11টো আৰু এইটো ল'ম আৰু দ্বিতীয়তে আমি টিটো ল'ম আৰু এইটো -1/11টো ল'ম তো ইয়াৰ পৰা আমাৰ কিমান হৈ যাব 11 আৰু 11 একবাৰ কাটিব ইফালে আমাৰ হৈ যাব টি আৰু 1 পূৰণ হ'লে টি আৰু ইফালে 1 হৈ গ'ল 1 অ'কে চ' এইটোৱে হ'ব আমাৰ কি হ'ল মান এছ আৰু টিৰ মান কিন্তু এতিয়া আমাৰ কমপ্লিট এনচাৰটো ওলোৱা নাই হয়নে কাৰণ আমি প্ৰথমতে আমি ধৰি থৈছিলোঁ এছ আৰু টি মানে কি হয় চ' ইয়াত চ' আমি এছ মানে কিমান ধৰিছিলোঁ 1/a এছ মানে ধৰিছিলোঁ a/x আৰু টি মানে ধৰিছিলোঁ b/y a/x আৰু b/y a/x equals to s b/y equals to t okay so এতিয়া আমাৰ কিমান হ'ব a/x s মানে পাইছোঁ আমি -1 আৰু ইফালে b/y equals to t মানে পাইছোঁ আমি 1 so ইয়াত আমাৰ কি হৈ যাব ইয়াৰ তলত x আছে হয়নে তো x আৰু -1 পূৰণ হ'লে -x ইফালে a আৰু 1 পূৰণ হ'লে a তো ইয়াৰ মাইনাছটো আমি ইফালে কৰি দিলে কি হৈ যাব x equals to -a okay তাৰপাছত আমাৰ ইফালে কি হৈ যাব এইটো যদি আমি ইয়াৰ তলত x আছে তো b আৰু 1 পূৰণ হ'লে b
আৰু ইফালে 1 y আৰু 1 পূৰণ হ'লে y মানে কি হৈছে y ইকুৱেলছ টু b বা b ইকুৱেলছ টু y যি হ'ল হয়নে সো ইয়াৰ পৰা আমি x ৰ মান কিমান পাই গলো -a আৰু b ৰ মান পাই গলো আমি y ৰ মান পাই গলো আমি b ওকে ইয়াৰ পাছত সো আমাৰ কোৱেশ্চন নম্বৰ 8 ওকে সো 8 নম্বৰ আমাক দিয়া আছে 2x + y - 15 = 0 ইফালে দিয়া আছে 3x - y - 5 = 0 সো ইয়াৰ পৰা আমি এটা কি কৰিম ইয়াৰ পৰা প্ৰথমতে আমি a1/a2 আৰু b1/b2 আমি চেক কৰি লম হয়নে a1/a2 = আমাৰ a1 আছে 2 আৰু a2 আছে আমাৰ 3 তাৰ পাছত আমি b1/b2 b1 আছে আমাৰ 1 আৰু ইফালে b2 আছে -1 সো ইয়াৰ যদি আমি ভালকে চাওঁ তেতিয়া কি হৈ আছে a1/a2 not equals to b1/b2 হয়নে হয় a1/a2 not equals to b1/b2 আৰু এনেকুৱা হলে আমাৰ কি হ'ব সমীকৰণটোৰ অদ্বিতীয় সমাধান থাকিব হয়নে সমীকৰণটোৰ অদ্বিতীয় সমাধান থাকিব আৰু অদ্বিতীয় সমাধান থাকিলে আমি বজ্ৰ গুণন পদ্ধতিৰে সমাধান কৰিম ওকে এটাকে কি হ'ব সমীকৰণটোৰ অদ্বিতীয় সমাধান থাকিব আৰু এটা আমি অদ্বিতীয় সমাধান থাকিলে কি কৰিম এটা আমি এটো বজ্ৰ গুণন পদ্ধতিৰে সলভ কৰিম ওকে সো ইয়াৰ পৰা আমি প্ৰথমতে কি লিখিম x y আৰু ইয়াত 1 ইয়াতে যাব আমাৰ b ইয়াতে যাব c ইয়াত a আকৌ b ওকে সো ইয়াৰ তলতে আমি কি কৰিম b1 আৰু b2 ৰ মান লিখিম b1 আছে 1 আৰু b2 আছে -1 1 to -1 তাৰপিছত আমাৰ আছে c ৰ মান আছে -15 আৰু 5 -15 আৰু ইফালে -5 ওকে তাৰপিছত আমাৰ a আছে 2 আৰু 3 তাৰপিছত আকৌ আমাৰ b আছে 1 আৰু -1 এটো আৰু এটো পূৰণ হ'ব এনেকৈ ক্ৰছ মাল্টিপ্লিকেশ্যন সো ইয়াৰ পৰা আমি এটা কি পাম x বাই এই দুটা পূৰণ হ'ব 1 5 * 5 -5 এটো মাইনাস এটো 1 15 * 15 হয় না মাইনাস প্লাস 15 ওকে আৰু ইফালে হৈ যাব আমাৰ y বাই এটো আৰু এটো পূৰণ হ'ব 15 3 * 45 -15 প্লাস মাইনাস আৰু 5 2 10 মাইনাস হ'ব 5 2 10 -10 হয় না এটো প্লাস -10 ইকুৱেলছ টু 1 বাই আকৌ 2 এগুণ 2 -2 মাইনাস আমি মাইনাস কৰিব লাগে হয় না তাৰপিছত ইফালে 3 এগুণ 3 সো ইয়াৰ পৰা আমি কিমান পাই যাম x বাই এটো -5 -15 তো কিমান হৈ যাব এটো যদি আমি একেলগে লিখো দুটা -20 হৈ যাব বাৰু ইয়াৰ পাছৰ লাইনত লিখি দিম ওকে টু y বাই 2 হৈ যাব -45 এটো মাইনাস প্লাস 10 ইকুৱেলছ টু ইফালে কিমান হৈ যাব -2 আৰু -3 মিলি হৈ যাব আমাৰ -5 সো হৈ যাব টু x বাই এটো -20 আৰু ইফালে হৈ যাব আমাৰ y বাই এটো 45 ৰ পৰা 10 গলে আমাৰ মাইনাস কিমান হৈ যাব 35 আৰু ইফালে হৈ যাব -1 বাই -5 সো ইয়াৰ যদি আমি x ৰ ভাগটো লৈ লওঁ x বাই -20 ইকুৱেলছ টু কিমান হ'ব 1 বাই -5 হয় না ইয়াৰ মাইনাস কেনসেল হৈ যাব আৰু ইফালে 20 আৰু 1 পূৰণ হলে 20 আৰু ইফালে 5 আৰু x পূৰণ হলে 5x ইফালে 20 ওকে ইয়াৰ পৰা আমি x ইকুৱেল টু কিমান পাই যাম 20/5 এটা 5 আৰু 20 5 আৰু 20 এটাকে x ইকুৱেল টু আমি কিমান পালো 4 পালো হয়নে আৰু ইফালে আমি আকৌ y ৰ কাৰণে কৰিব পাৰো y বাই কিমান আছিল -35 আৰু ইফালে আছিল 1 বাই -5 তো মাইনাস কেনসেল হৈ যাব আৰু 5 আৰু y পূৰণ হলে 5y আৰু ইফালে 35 আৰু 1 পূৰণ হলে 35 তো y ইকুৱেলছ টু কিমান কৰিব পাৰো আমি 35/5 5 আৰু 35 7 বাৰ 5 7 গুণ 35 এটাকে y ইকুৱেলছ টু কিমান পালো আমি 7 পালো হয়নে তো এইটোৱে হ'ব আমাৰ কোৱেশ্চন নম্বৰ 8 ৰ এনসার সো ইয়াৰ লগতে আমাৰ কি হৈ গল কোৱেশ্চন নম্বৰ 3.5 আৰু কোৱেশ্চন নম্বৰ 1 টো কমপ্লিট হৈ গল ইয়াৰ পাছত আমি কোৱেশ্চন নম্বৰ 2 আৰু 3 বাকি কেটা যিমান আছে এইকেটা কৰিম ওকে সো ভিডিওটো ইয়ালৈকে চোৱাৰ বাবে থ্যাংক ইউ সো